আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালেই আছে আজি মই ঘৰতে বনাব লৈছোঁ ৰঙালাও এটি সোৱাদ লগা ৰেচিপি বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ এয়া মই ৰঙালাওখিনি ধুনীয়াকৈ কাটি লৈছোঁ এইখিনি কাটি মেলি এটা ধুই আনোগৈ এখনতে পিঁয়াজ আৰু নহৰু গুচাই ল'লোঁ মই বাটি এটাতে লৈছোঁ হালধি অকণমান কাশ্মীৰ লাল মিৰ্চ পাউডাৰ ধনিয়া পাউডাৰ আৰু জিৰা পাউডাৰ দি লৈছোঁ এতিয়া মই পানী অকণমান দি কিনে মিহলাই ল'ম এতিয়া মই গেছতে টাৱাখন পাতি মেলি তেল ঢালি লৈছোঁ তেলখিনি গৰম হোৱাৰ পাছতে শুকান জলকীয়া আৰু পাঁচফোৰণ দি লৈছোঁ এতিয়া মই দি লৈছোঁ কাটি লোৱা পিঁয়াজখিনি এইখিনি এতিয়া অকণমান দেৰি ভাজি ল'ম পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পাছতে নহৰু কেইফুটাও দি লৈছোঁ মই এইখিনি অকণমান দেৰি ভজাৰ পাছতে মই বাতিটোত মিহলাই থৈ দি হালধি মছলাবিলাক দি লৈছোঁ এই গোটেইখিনি অকণমান দেৰি ভজাৰ পাছতে কাটি লোৱা ৰঙালাওখিনি দি লৈছোঁ মই ইয়াত কিন্তু আলু দিয়া নাই আপোনালোকে যদি দিবলৈ মন কৰে আলু দি দিব পাৰে সকলোৱে বনায় ৰঙালাও চব্জিখন কিন্তু মই কেনেদৰে বনাইছোঁ আপোনালোকক সেইটোৱে দেখাইছোঁ এতিয়া দি লৈছোঁ নিমখ অকণমান মই ইয়াতে এতিয়া মই পানী অকণমান দি লৈছোঁ পানীখিনি দিয়াৰ পাছতে ঢাকনখন লগাই এইখিনি অকণমান দেৰি সিজিবলৈ দিম এইখিনি অকণমান দেৰি পাছত ঢাকনখন খুলি চাইছোঁ এইখিনি অলপ অলপ হৈ গৈছে আৰু অকণমান দেৰি ঢাকি মেলি অকণমান দেৰি সিজিবলৈ দিম এয়া চব্জিকণ হৈ গ'ল এই ভিডিঅ'টো যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই